ফ্ৰেণ্ডছ পুনৰবাৰ মই পিংকি আপোনালোক সকলোকে পিংকি লাইফষ্টাইল চেনেলটিলৈ স্বাগতম জনাইছোঁ। আজি মই পেলনীয়া হাৰ্পিকৰ খালী বটলেৰে বনোৱা এটা বস্তু লৈ আহিছোঁ। যদি আপোনালোকৰো তেনেকুৱা খালী বটল আছে আপোনালোকেও চেষ্টা কৰিব পাৰে। এনেই পেলনি যোৱাতকৈ কিবা এটা বস্তু বনাই সজাই থৈ দিব পাৰিলে ভাল লাগে নহয় জানো। তেন্তে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। কেনেকৈনো বনালোঁ মই। মোৰ চৰাই বনাই ৰেডি। কেনেকুৱা লাগিছে কমেণ্টত জনাবলৈ নাপাহৰিব। যদি ভাল লাগিছে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।